ৱেলকাম বেক ডিয়াৰ ষ্টুডেণ্টছ আজিৰ প্ৰশ্ন চাহিদাৰ দৰ স্থিতিস্থাপকতা পৰিমাপ কৰাৰ বাবে চাহিদা ৰেখাৰ ঢাল পদ্ধতিটো ব্যাখ্যা কৰা নাইবা দৰ স্থিতিস্থাপকতাৰ ভিন্নতা বা মাত্ৰাসমূহ চিত্ৰৰ সহায়ত আলোচনা কৰা বা উল্লেখ কৰা মৰমৰ ছাত্ৰ ছাত্ৰীসকল এই প্ৰশ্নৰ উত্তৰলৈ যোৱাৰ আগতে চাহিদাৰ দৰ স্থিতিস্থাপকতা মানে কি সেই বিষয় লৈ যাব লাগিব অৰ্থাৎ আমি আগত যি শিকিছোঁ চাহিদাৰ দৰ স্থিতিস্থাপকতা সম্পৰ্কে তাৰ কিছু কথা মনত পেলাব লাগিব আমি আলোচনা কৰিছিলোঁ বা আমি আগত পাইছিলোঁ সামগ্ৰী এটাৰ দৰ পৰিৱৰ্তনত সামগ্ৰীটোৰ চাহিদা কিমানখিনি সংবেদনশীল তাৰ পৰিমাপটোৱে হৈছে চাহিদাৰ দৰ স্থিতিস্থাপকতা অৰ্থাৎ চাহিদাৰ দৰ স্থিতিস্থাপকতাৰ নিৰ্ণয়ৰ আমি এই ফৰ্মুলাটো পাইছিলোঁ য'ত সামগ্ৰীটোৰ চাহিদাৰ শতাংশ পৰিৱৰ্তন ডিভাইডেড বাই সামগ্ৰীৰ দৰ শতাংশ পৰিৱৰ্তন ইকুৱেল টু প্ৰাইচ ইলাষ্টিচিটি অৱ ডিমাণ্ড অৰ্থাৎ চাহিদাৰ দৰ স্থিতিস্থাপকতা পাইছিলোঁ এতিয়া চাহিদা ৰেখাৰ ঢাল পদ্ধতি আমাক ইয়াত আলোচনা কৰিব দিছে গতিকে চাহিদা ৰেখাৰ ঢাল পদ্ধতি আমি এনেকৈ আলোচনা কৰিব পাৰোঁ আমি উত্তৰত লিখিছোঁ চাহিদা ৰেখাৰ ঢাল পদ্ধতিমতে চাহিদা ৰেখাত থকা স্থিতিস্থাপকতাৰ পৰিমাপ হ'ল চেন্স কিউ ডিভাইডেড বাই চেন্স পি চাহিদা ৰেখাৰ ঢাল কম নে বেছি তাৰ ওপৰত নিৰ্ভৰ কৰি চাহিদা স্থিতিস্থাপকতাৰ মাত্ৰা বা ভিন্নতা নিৰ্ণয় কৰিব পাৰোঁ চাহিদাৰ দৰ স্থিতিস্থাপকতাৰ মাত্ৰাসমূহ পাঁচ ধৰণৰ এয়া চাহিদা ৰেখাৰ ঢালৰ ওপৰত নিৰ্ভৰ কৰে আমি পাইছোঁ চাহিদা ৰেখাৰ ঢাল হৈছে চেন্স কিউ ডিভাইডেড বাই চেন্স পি এয়া হৈছে চাহিদা ৰেখাৰ ঢাল তেতিয়া চাহিদা ৰেখাৰ ঢালটো যদি একতকৈ কম হয় অৰ্থাৎ চাহিদেৰেখাৰ ঢালতকৈ যদি এক বেছি হয় তেনেহ'লে তেনেকুৱা চাহিদা কোৱা হ'ব অস্তিতিস্তাপক চাহিদা যদি চেন্স কিউ ডিভাইড বাই চেন্স পি লেছ দেন ওৱান হয় তেনেহ'লে তেনে চাহিদাক অস্তিতিস্তাপক চাহিদা বুলি কোৱা হ'ব এতিয়া অস্থিতিস্তাপক চাহিদা কেতিয়া হ'ব অস্থিতিস্তাপক চাহিদা হ'ব তেতিয়াই যেতিয়া এনেকুৱা পৰিস্থিতি হ'ব পৰিস্থিতিটো আমি এনেকৈ লিখিছোঁ যদি কোনো এটা দামত সামগ্ৰীটোৰ চাহিদা চাহিদাৰ শতাংশ পৰিৱৰ্তনখিনি দৰ শতাংশ দহ শতাংশ পৰিৱৰ্তনতকৈ কম হয় তেন্তে তেনে দৰ স্থিতিস্থাপকতাক অস্তিতিস্তাপক বুলি কোৱা হয় আমি এইটো পাইছোঁ অস্তিতিস্তাপক চাহিদা অস্তাপক চাহিদাতে আমি কি পাইছোঁ সামগ্ৰী এটাৰ দৰ শতাংশ দৰ শতাংশৰ পৰিৱৰ্তন সামগ্ৰীটোৰ চাহিদাৰ শতাংশ পৰিৱৰ্তনতকৈ বেছি আমি এইটো আমি এই চিত্ৰটোত আলোচনা কৰিছোঁ ইয়াত এই এক চখত সামগ্ৰীৰ পৰিমাণ পৰিমাণ পৰিছোঁ ৱায়ত সামগ্ৰীৰ দৰ পৰিমাপ কৰিছোঁ এতিয়া এইটো হৈছে চাহিদা ৰেখা যি চাহিদা ৰেখাটো হৈছে অস্থিতিস্তাপক চাহিদা ৰেখা অস্থিতিসাপক চাহিদা ৰেখা কিয় হৈছে কাৰণ ইয়াৰ এই চাহিদা ৰেখাৰ ঢালটো একাতকৈ কম আমি ইয়াত দেখাইছোঁ এইটো হৈছে চেঞ্চ পি এইখিনি হৈছে চেঞ্চ পি অৰ্থাৎ ইমানখিনি দৰ পৰিৱৰ্তনত এই ইমানখিনি চাহিদাৰ পৰিৱৰ্তন হৈছে অৰ্থাৎ দৰৰ পৰিৱৰ্তন বেছি হৈছে দৰৰ পৰিৱৰ্তনৰ তুলনাত চাহিদাৰ পৰিৱৰ্তন কম হৈছে গতিকে যেতিয়া চেঞ্চ কিউ চেঞ্চ কিউ কম আৰু চেঞ্চ পি বেছি হ'ব তেতিয়া ইয়াৰ মান একতকৈ কম ওলাব আৰু একতকৈ যেতিয়া কম ওলাব তেতিয়া তেনে চাহিদাক কোৱা হ'ব অস্তিতিস্তাপক চাহিদা বা এককতকৈ কম স্থিতিস্থাপক চাহিদা এককতকৈ কম স্থিতাপক চাহিদা ৰেখাৰডালটো এনেকুৱা হয় অৰ্থাৎ অৰিজিনৰ এই চাহিদা ৰেখাৰ যিটো এই চাহিদা ৰেখাই যিটো মানে এক অক্ষৰত চেট কৰিব সেইটো অৰিজিনৰ ওচৰত হ'ব আৰু ৱায়ক্ষত যিটো ছেদ কৰিব এইটো অৰিজিনতকৈ বহুত দূৰত হ'ব এইফালে এইফালে হৈছে সামগ্ৰীৰ চাহিদাৰ পৰিমাণ এইটো ইমানখিনি আৰু দৰৰ পৰিমাণ ইমানখিনি দৰৰ পৰিৱৰ্তনৰ পৰিমাণ ইমানখিনি এই কথাটো তোমালোকে মন কৰিব লাগিব চিত্ৰ আঁকোঁতে তাৰপিছত আহিছোঁ ইয়াৰ বিপৰীতটো সেইটো হৈছে স্থিতিস্থাপক চাহিদা স্থিতিস্থাপক চাহিদাত কি হয় স্থিতিস্থাপক চাহিদাত সামগ্ৰীৰ সামগ্ৰীৰ দৰ শতাংশৰ পৰিৱৰ্তন কম চাহিদাৰ পৰিৱৰ্তনৰ শতাংশৰ পৰিৱৰ্তন বেছি হয় আমি এনেকৈ লিখিছোঁ যদি কোনো এটা দামত সামগ্ৰীৰ চাহিদাৰ শতাংশ পৰিৱৰ্তন দৰ শতাংশ পৰিৱৰ্তনতকৈ বেছি হয় তেনে দৰ স্থিতিস্থাপকতাক স্থিতিস্থাপক চাহিদা বোলে চিত্ৰত আমি এনেকৈ দেখাইছোঁ এইফালে সামগ্ৰীৰ পৰিমাণৰ পৰিৱৰ্তন এইফালে দৰৰ পৰিৱৰ্তন এইটো হৈছেগৈ এইটো হৈছেগৈ স্থিতিস্থাপক চাহিদা ৰেখা য'ত কি হৈছে অ' পি এই যে অ'পিটো কম অ'পি চৰি চেঞ্চ পি কম চেঞ্চ কিউ বেছি অৰ্থাৎ অলপ দৰ পৰিৱৰ্তনত চাহিদাৰ পৰিৱৰ্তন বেছি হৈছে তেতিয়া এনেকুৱা অৱস্থাত কি হ'ব ডেল্টা কিউ বা চেন্স কিউ ডিভাইড বাই চেঞ্চ পিৰ বেলু একতকৈ বেছি ওলাব অৰ্থাৎ চাহিদা এখাৰ ডাল একতকৈ বেছি ওলাব আৰু একতকৈ যেতিয়া বেছি ওলাব তেতিয়াই তেনেকুৱা চাহিদা কোৱা হ'ব স্থিতিস্তাপক চাহিদা আৰু এই ৰেখাটোক কোৱা হ'ব স্থিতাপক চাহিদা ৰেখা এতিয়া আমি এটা মন্তব্য ইয়াত লিখিছোঁ স্থিতিস্থাপক চাহিদা ৰেখাৰ ঢাল অস্তিস্তাপক চাহিদা ৰেখাতকৈ কম অৰ্থাৎ এই এইটো হৈছে স্থিতিস্তাপক চাহিদা ৰেখা ইয়াৰ ঢালটো কম এইটো হৈছে ফ্লেটাৰ মানে এইটো এডলিয়া বেছি এইটো এডলিয়া বেছি কিন্তু অস্তিতিস্তাপক চাহিদা ৰেখাৰ ঢাল হৈছে অলপ থিয় আমি এই কথাটো ইয়াত লিখিছোঁ তাৰ পিছৰ প্ৰকাৰত আমি যাম সেয়া হৈছে একক স্থিতিস্তাপক চাহিদা একক স্থাপক চাহিদাটোও সহজ ইয়াত একেবাৰে সুন্দৰকৈ মই লিখি দিছোঁ যদি কোনো এটা দামত সামগ্ৰীৰ চাহিদাৰ শতাংশ পৰিৱৰ্তনটো দৰ শতাংশ পৰিৱৰ্তনৰ সমান হয় তেনেহ'লে তেনে চাহিদাৰ দৰ স্থিতিস্থাপকতাক একক স্থিষ্টাপক চাহিদা বোলে অৰ্থাৎ ইয়াত সামগ্ৰী দৰৰ পৰিৱৰ্তন আৰু চাহিদাৰ পৰিৱৰ্তন সমান চাহিদাৰ পৰিৱৰ্তন সমান ইয়াত চেঞ্চ পি আৰু চেঞ্চ কিউ সমান চেঞ্চ পি আৰু চেঞ্চ কিউ সমান যেতিয়া চেঞ্চ কিউ আৰু চেঞ্চ পি সমান হ'ব সমান সংখ্যাক সমান সংখ্যাৰে হৰণ কৰা হ'ব তেতিয়া ইয়াৰ মান লাভ এক গতিকে এনেকুৱা চাহিদাৰ নাম হৈছে একক স্থিতিস্থাপক চাহিদা একক এইটো হৈছে একক স্থিতিস্থাপক চাহিদা ৰেখা একক স্থিতাপক চাহিদাত কি হয় দামৰ শতাংশৰ পৰিৱৰ্তন আৰু চাহিদাৰ শতাংশৰ পৰিৱৰ্তন সমান হয় ইয়াৰ পিছৰ প্ৰকাৰলৈ আহিছোঁ আমি বা পিছৰ মাত্ৰালৈ আহিছোঁ চাহিদাৰ স্থিতিস্থাপকতাৰ অন্য এটা মাত্ৰা এয়া হৈছে সম্পূৰ্ণ অস্তিতিস্তাপক চাহিদা সম্পূৰ্ণ অস্তিতিস্তাপক চাহিদা মানে কি চোৱা যদি সামগ্ৰীৰ দৰৰ যিকোনো পৰিৱৰ্তনত সামগ্ৰী চাহিদাৰ কোনো পৰিৱৰ্তন নহয় তেনে দৰ স্থিতিস্থাপকতাক সম্পূৰ্ণৰূপে অস্তিতিস্তাপক বুলি কোৱা হয় চিত্ৰত সম্পূৰ্ণ অস্তিস্থাপক চাহিদা ৰেখাটো হ'ব ৱায়ৰ সমান্তৰাল অৰ্থাৎ এইফালে যে আমি দৰ পৰিমাপ কৰোঁ আৰু এইফালে সামগ্ৰীৰ পৰিমাণৰ পৰিমাপ কৰোঁ দৰ দৰ পৰিৱৰ্তন হ'লেও সামগ্ৰীৰ চাহিদাৰ পৰিমাণৰ পৰিৱৰ্তন নহয় অৰ্থাৎ আমি যদি ইমানখিনি দৰোদৰ ইমানখিনি দৰোদৰ তথাপিও ইমানখিনিয়ে সামগ্ৰীৰ চাহিদাৰ পৰিমাণ হ'ব আকৌ যদি সামগ্ৰীৰ দৰ আমি বঢ়াই ইমানখিনি দৰোঁ তথাপিও সামগ্ৰীৰ চাহিদাৰ পৰিমাণ ইমানখিনিয়ে হ'ব অৰ্থাৎ সামগ্ৰীৰ দৰৰ পৰিৱৰ্তন হ'লেও সামগ্ৰীৰ চাহিদাৰ যেতিয়া কোনো পৰিৱৰ্তন নহ'ব তেনেকুৱা চাহিদাক কোৱা হ'ব সম্পূৰ্ণ অস্তিতিস্তাপক চাহিদা আৰু সম্পূৰ্ণ অস্তাপক চাহিদা ৰেখাটো ৱয়ক্ষৰ সমান্তৰাল হয় য'ত মানে কি চেঞ্চ কিউ জিৰ' চেঞ্চ কিউৰ পৰিৱৰ্তন মানে নহয় যেতিয়া চেঞ্চ কিউ জিৰো হ'ব আৰু চেঞ্চ পি যিকোনো মানেই নহওক কিয় তেতিয়া ইয়াৰ বেলু অৰ্থাৎ ইয়াৰ ঢাল ওলাব শূন্য আৰু যেতিয়া ঢাল শূন্য ওলাব তেতিয়াই তেনে চাহিদা কোৱা হ'ব সম্পূৰ্ণ অস্তিতিস্তাপক চাহিদা তাৰ পিছৰ অৰ্থাৎ লাষ্ট প্ৰকাৰৰ চাহিদালৈ আহিছোঁ সেয়া হৈছে সম্পূৰ্ণ স্থিতিস্থাপক চাহিদা সম্পূৰ্ণ স্থিতিস্থাপক চাহিদা ইয়াত কি কোৱা হৈছে যদি সামগ্ৰী দৰত কোনো পৰিৱৰ্তন নহ'লেও সামগ্ৰীৰ চাহিদাত যিকোনো পৰিৱৰ্তন হ'ব পাৰে তেনে চাহিদাক দৰ তেনে চাহিদাৰ দৰ স্থিতিস্থাপকতাক সম্পূৰ্ণ স্থিতিস্থাপক চাহিদা বোলে অৰ্থাৎ এইটো সম্পূৰ্ণ অস্তিতিস্তাপক চাহিদাৰ বিপৰীত এইটো কোৱা হয় সম্পূৰ্ণ স্থিতিস্থাপক চাহিদা সম্পূৰ্ণ স্থিতিস্থাপক চাহিদা দেখাটো এক চখ্ৰ সমান্তৰাল হ'ব অৰ্থাৎ অনুভূমিক হ'ব য'ত দৰৰ পৰিৱৰ্তন নহ'লেও চাহিদাৰ পৰিমাণৰ পৰিৱৰ্তন হয় দৰৰ পৰিমাণ ইমানখিনি দৰৰ পৰি দৰৰ পৰিমাণ ইমানখিনি চাহিদাৰ পৰিমাণ কেতিয়াবা ইমানখিনিও হ'ব পাৰে কেতিয়াবা ইমানখিনিও হ'ব পাৰে কেতিয়াবা ইমানখিনিও হ'ব পাৰে আৰু সেইকাৰণে ইয়াক কোৱা হয় সম্পূৰ্ণ স্থিতিস্থাপক চাহিদা ৰেখা দৰৰ কোনো পৰিৱৰ্তন নহ'লেও চাহিদাৰ পৰিৱৰ্তন যিকোনো পৰিমাণৰ হ'ব পাৰে তেনেকুৱা চাহিদাক কোৱা হয় সম্পূৰ্ণ স্থিতিস্থাপক চাহিদা এতিয়া আমি চবকেইটা প্ৰকাৰ আমি আলোচনা কৰিছোঁ তোমালোকক ইয়াত প্ৰশ্নত একেলগে দিছোঁ চবকেইটা প্ৰশ্ন কিন্তু কেতিয়াবা কেতিয়াবা এক্সামত এটা এটাও আহে যেনেকুৱা সম্পূৰ্ণ স্থিতিস্থাপক চাহিদা বুলিলে কি বুজা লিখা তেনেকুৱা তুমি তেতিয়া তুমি কেৱল এই মানে ডেফিনেশ্যনখিনি লিখি দিব লাগিব আকৌ কেতিয়াবা আহে সম্পূৰ্ণ স্থিতিস্থাপক চাহিদা ৰেখাটো অংকন কৰা তেতিয়া তুমি কেৱল এই চিত্ৰটো লিখিব লাগিব আকৌ এনেকুৱা ধৰণৰ এই ইয়াৰ পৰাও তেনেকুৱা প্ৰশ্ন আহিব পাৰে সম্পূৰ্ণ স্থিতিস্থাপক চাহি অ সম্পূৰ্ণ অস্থিতিস্তাপক চাহিদা মানে কি তেতিয়া তুমি এই ডেফিনেশ্যনটো লিখিবা আকৌ যদি প্ৰশ্নটো আহে সম্পূৰ্ণ অস্থিতিস্তাপক চাহিদা ৰেখাটো অংকন কৰা তেতিয়া তুমি এই ৰেখাটো অংকন কৰি দিবা এই চিত্ৰটো অংকন কৰিব দিবা এনেকুৱা ধৰণৰ মানে ভিতৰৰ পৰা সৰু সৰু প্ৰশ্ন দুই মাৰ্কৰ তিনি মাৰ্কৰ এক মাৰ্কৰ আহি থকা দেখা যায় গতিকে সেই দিশত লক্ষ্য ৰাখিও তোমালোকে বস্তুটো পৰিবা আজিৰ কাৰণে সামৰিছোঁ ধন্যবাদ